মর্নিং কি খবর সকলরে আখা কৰিছো সকলরে ভাল আজি হৈছে দেউবার এটা নতুন ভিডিও লৈ মই সুপ্ৰিয়া আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আৰু এই ফালে আছে গুলু গুলু হেলো কৈ দিয়া আমাৰ হাই জানমনি আমি আহিছো দোকান বস্তু কেটামান নিবলৈ আছে আৰু আজি ভাবিছো কি বনাম গুলু কি বনাম কি খাবা আজি কেক পেষ্টি কেক আজি বনাম বুলি ভাবিছো অকণমান আপোনালোকক দেখুৱাম কেনেকে কি বনাও আসলতে ময়দাই দি কেকটো নবনাও বনাম আজি বিস্কুট আদি সো একদম ভাল লাগিব আপোনালোকে চাই থাকিব ভিডিওটো এখলৈকে মাহি গুনগুন এ স্কুলৰ পৰা কৈছিলে এ গুনগুন বা সেই গুনগুন বা আৰু আহিলোগে বজাৰ কৰি দোকানৰ পৰা এয়া আনিছো বিস্কুট যিটো মই কৈছিলো কেক বনাম বুলি আৰু এফালে কণী চনি কিবা কিবি আনিছো গুলুৱে আনিলে আমাৰ এইফালে চিপছ চিপছ আৰু কেক এইফালে জাৰ্মানি হাতত একো নাই আৰু আমি আহি আছোঁ এতিয়া বনামগে কেক লাখুটি এডাল আনি দিয়া আকৌ তুমি তেল ক্ৰীম এতিয়া আনি লৈছোঁ হুইপিং ক্ৰীম আৰু এটা বাতি ইয়াত ক্ৰীমখিনি বনাম আৰু বিস্কুট লগতে ইয়াতে কেক এটা আছে সেইটো আমাৰ গুলুক কেক এটাও কেকে দিওঁ মানে এটা পেষ্টি বনাই দিব লাগিব আৰু বিস্কুটে দি বনাম চ' আহক আজি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ এইটো এতিয়া বায়ে আগতে ইউজ কৰিছে চ' সেইকাৰণে খোলা আছে ইয়াতে ডাইৰেক্ট ঢালি দিম অলপ কিমান ঢালিম যিটো ভিডিঅ' এতিয়ালৈকে দিয়াই নাই কিন্তু ভিডিঅ' বনাই থৈছে ভিডিঅ' বেছি নলয় ইমানজনীয়ে পেষ্টিৰ কাৰণে হৈ যাব নেকি নাই আৰু লাগিব এয়া বা হেল্ল' গুড মৰ্ণিং আমাৰ এতিয়া এইটো দুই নম্বৰ পৰা ইউজ কৰিছে কিন্তু অলৰেডি মই ইউজ কৰিলোঁ কিন্তু ভিডিঅ' দিয়াৰ লৈ আপোনালোকে পাব বহুত ধুনীয়া কেক এটা বনালোঁ আৰু ফাৰ্ষ্ট টাইম ট্ৰাইতে একদম 100% ছাকচেছ কৰি লৈছোঁ চাবগৈ এতিয়া এইটো কি কৰিম ফুলাওঁ ক্ৰীমখিনি এতিয়া ফুলাওঁ মোক সেইদিনা কেক বনোৱাত হেল্প কৰি দিছিলে সেইকাৰণে ধাৰটো সুজি দিছোঁ কি সুজাই দিছোঁ নে সুজি দিছোঁ কয় আকৌ এতিয়া ক্ৰীমখিনি উইক হোৱা হৈ গৈছে জানমনিয়ে কৰিলে অলপ লাষ্টৰখিনি আৰু এইটো এইটো এইটোৱে গম পাব মানে উভতাই দিছে একদম কমপ্লিট উভতাই দিছে এইখিনি হৈছে ক্ৰীমখিনি ক্ৰীম বগা যে সেইকাৰণে ক্ৰীম আছে এনে নাই এনে ধৰিব পৰা নাই এতিয়া গম পাইছোঁ পাউডাৰ চুগাৰ মানে চেনিখিনি পিচি লৈছোঁ মিক্সাৰত আৰু গাখীৰখিনি এই বাতিটোত দিব লাগিব এতিয়া গাখীৰখিনি ইয়াতে দি লৈছোঁ অলপ হৈ যাব হৈ যাব বেছি দিব নালাগে হৈ গ'ল আৰু অঁ দি দে দি দে দি দে সেইখিনিও দি দে এনেও থ'ব লাগিব এইখিনি গাখীৰ ইয়াতে দিলোঁ ইয়াতে দি দিম চেনিখিনি দিলোঁ পাউডাৰ চুগাৰখিনি ইয়াত দি দিলোঁ অলপ লৰাই দিছোঁ ভালদৰে চেনিখিনি গাখীৰত মিক্স হ'বলৈ দিব লাগে আৰু এইখিনি ৰুম টেম্পাৰেচাৰতকৈ অকণমান গৰম হোৱাকৈ থ'ব লাগে আৰু এতিয়া অলপ গৰম হৈ আছে বাৰু ধোঁৱা ওলাই আছে অলপ ঠাণ্ডা হ'বলৈ দিম এইখিনি এতিয়া বনাইছোঁ পাইপিং বেগ তাৰ কাৰণে এটা পলিথিন লৈছোঁ মানে নৰ্মেল আৰু বস্তু অনা পলিথিন যে কাটি ল'লোঁ আৰু তলটো তাৰপিছত এনেকৈ প্লেন কৰি আছোঁ এতিয়া বায়ে চুৰিখন গেছত গৰম কৰি আছে তাৰপিছত কেনেকৈ বনাওঁ দেখাইছোঁ ৰ'ব হ'লে গৰম এণ্ড এই বছ হৈ গ'ল নেকি হৈ গ'ল এইটো পাইপিং বেগ ৱাও
ओह ये तो फाग ऐटा था किले फाग साख था किले सेलो टेप में बोले वो ना होले आवाज़न पूरी दिवाले वो आवाज़न पूरी दिवाले बा ऐतिया आही गलो पेस्टी बना बोर कारण है ऐतिया पाइपिंग बैग ज़ूम तो आमी पूरी आने सिलू यार ये कतिया बा कौन मन अब बेसिक के पूरी ठीक बो मन नोगोल आरु लोग मने फाग से गए ऐतिया सेलो टेप लगाम पाइपिंग बैग रेडी आरु ऐतिया तो नज़ल देखी सने नज़ल तो बना लो कॉफी कप ऐडी कैने के बनाए सु है तो बार वीडियो देखवाए से मने बाए उलिया से आइडिया जो आउ ताय बनाए से सो मैं अपन मान हिकिलू है कारण बनालो अपना लोग के बार वीडियो अच्छा बो है तो कैने के बनाए से ताय क्या खीर की नहीं ठंडा हो ला रोलो बिस्कुट तो लालू ऐतिया गाखे खीनी ऐनी क्या जोबिया बोला कि बहुत आरु लगाला कोली आयनी बोला कि बहुत थोड़ी ले तो बेसिक कुमाल है जबो जब प्लेट कौन लोए लोसु और इस वाला ये तो बिस्कुट दिलो यार आरु पानी लो और बोल मिक्स क्रीम खीनी वैनिला एसेंस अकन मान दी दिसु पाटु वैनिला एसेंस आहि बोले किमान दिबो लागिबो एतु एसामुस दिले हबो ने एतु एसामुस आधा समुस तो कोन बेसी दिम ए मुखनी खाने दि आधा समुस तो कोन मान बेसी दिसु एतु निदिलो होय न ऑप्शनल होय ओके फॉर द से वैनिला एसेंस दि क्रीम खीनी तो रेडी आसे क्रीम ललु ता अवश्य यू पाइपिंग बैग बैग तो भर क्रीम भराम लगे केक बनाए कुने खाबो रबा क्या रबा रेडी होलो गुटे किटा एकेलगे खाम बिस्कुट खाबा ल एंड एतिया आमार रेडी होय गयसे पेस्टी উলিয়াই দেখাই দিওঁ চবকে বিস্কিট বিস্কিটৰ এইটো এইফালে দুইফালে দুইফালে খোৱা চলি আছে বনাইছ টেষ্টটো বহুত বহুত ধুনীয়া হৈছে মানে উইণ্ড' উইণ্ড' এটা লৈ লওক উইণ্ড' এটা লৈ লওক এইটো কাটিম এইটো কাটিবা অ'কে পালি বোলে বস্তু খুৱাই দিম এতিয়া ন ফাৰ্ষ্ট ট্ৰাই কৰি চাইছো একদম ভাল খাবলৈ মানে বহুত বেছিয়ে ভাল লাগিছে আৰু
যদি আপনার আপনাদের ট্রাই করে চাব সকলে একদম খাবলে ভাল পাব শিওর রাত্রি 12টা বাজে লাইক লাইক আর আজি ভিডিওটো ইয়াতে শেষ করেছো মানে এনে হৰু ভিডিও দিলো আৰু আজি আপোনালোকে ৰেচিপিটো ট্ৰাই কৰি চাব আৰু যদি ভিডিওটো ভাল লাগিছে লাইক এটা কৰি দিব আৰু ব